স্বাধীনতা দিবসৰ উপলক্ষত লালকিল্লাত পতাকা উত্তোলন কৰে দেশৰ প্ৰধানমন্ত্ৰীয়ে। কিন্তু গণৰাজ্য দিবসত দেশৰ ৰাষ্ট্ৰপতিয়ে পতাকা উত্তোলন নকৰে, ত্ৰিৰংগা প্ৰসাৰিতহে কৰে ৰাষ্ট্ৰপতিয়ে। 1950 চনৰ 26 জানুৱাৰীত সংবিধান গ্ৰহণৰ জৰিয়তে গণতান্ত্ৰিক প্ৰজাতন্ত্ৰত পৰিণত হৈছিল ভাৰতবৰ্ষ। সংবিধান সভাই প্ৰণয়ন কৰা দেশৰ বিধি নিয়মৰ সৰ্বোচ্চ গ্ৰন্থ গ্ৰহণৰ দিনটোতে পালন কৰি অহা হৈছে গণৰাজ্য দিৱস। কিন্তু আপুনি জানেনে, 26 জানুৱাৰীত দেশৰ সাংবিধানিক মুৰব্বীয়ে কেতিয়াও তিৰংগা পতাকা উত্তোলন নকৰে। কিন্তু স্বাধীনতা দিৱসত জাতীয় পতাকা উত্তোলন কৰে প্ৰধানমন্ত্ৰীয়ে। ইতিহাস অনুসৰি প্ৰথম স্বাধীনতা দিৱসত স্বতন্ত্ৰতাৰ চিনস্বৰূপে উত্তোলন কৰা হৈছিল জাতীয় পতাকা। বিধি অনুযায়ী পতাকাদণ্ডৰ নিম্নাংশত তিৰংগা মেলি দিয়া হৈছিল। পূৰ্বেই মেলি থোৱা পতাকাখন ৰছীৰ সহায়ত ওপৰলৈ তুলি নিছিল প্ৰধানমন্ত্ৰীয়ে। এই নিয়মমতেই এতিয়াও দেশৰ কাৰ্যপালিকাৰ মুৰব্বীয়ে পতাকা উত্তোলন কৰে। কিন্তু সংবিধান গ্ৰহণৰ উপলক্ষত অনুষ্ঠিত বিশেষ দিনটোত ৰাষ্ট্ৰপতিয়ে পতাকা উন্মোচন বা প্ৰসাৰিত কৰে। 26 জানুৱাৰীৰ কাৰ্যক্ৰমত পূৰ্বৰে পৰা তিৰংগা পতাকাদণ্ডৰ ওপৰত গাঁঠি মাৰি ৰখা হয়। এই বান্ধি থোৱা পতাকাখন ৰাষ্ট্ৰপতিয়ে ৰছী টানি ওপৰতে উন্মোচন কৰে। এইবাৰো দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে কৰ্তব্য পথত তিৰংগা উন্মোচন কৰিলে। তদুপৰি স্বাধীনতা দিৱসৰ কাৰ্যক্ৰম অনুষ্ঠিত হয় লালকিল্লাত। কিন্তু গণৰাজ্য দিৱস দিল্লীৰে পূৰ্বৰ ৰাজপথ অথবা এতিয়াৰ কৰ্তব্য পথত অনুষ্ঠিত হয়। গণৰাজ্য দিৱসত পৰম্পৰা অনুসৰি মুখ্য অতিথি হিচাপে নিমন্ত্ৰণ কৰা হয় এগৰাকী ৰাষ্ট্ৰপ্ৰধানক। এইবাৰ মুখ্য অতিথি হিচাপে কৰ্তব্য পথত উপস্থিত থাকিল ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেকৰ।